Hello everyone, কি খবৰ আপোনালোকৰ মই পৰমিতা নগে মোৰ অন্য এটি ভিডিঅলে আপোনালোকক স্বাগতম জনাইছো আহা কৰিছো আপোনালোক ভালে আছে আৰু থাম্বনেইলত দেখি আপোনালোকে গম পাইছে যে মই আজিৰ দিনটোত কোট কোট গলো কোট কোট ফুৰিলো গটিকে আপোনালোক বলকছোন জেগাবোৰ চাওক পুৰণা জেগাবোৰ চাব লাগে আৰু বৰ্তমান মই এটা উপস্থিত আছো মা ভৰবি থানত গটিকে ওপৰলৈ গৈ লওঁ তাৰ পিছৰখিনি মুহূৰ্ত মই আপোনালোকৰ লগত শেয়ার কৰিম গটিকে ভিডিঅটো কণ্টিনিউ কৰি চাই গৈ থাকক গজুপালে মন কৰিছেনে এই গজুপা হৈছে 5000 পুৰণি গজ অনুমান কৰিব পৰামতে মহাদেৱে এই ঠাইতে বিশ্ৰাম কৰিছিলে আৰু তেজপুৰ নগৰৰ নতুন কলিবাৰীত ব্ৰহ্মপুত্ৰ নৈ নিচেই কাষত এটা টিলাৰ ওপৰত এই মন্দিৰটি উপস্থিত হৈ আছে বামুনী পাহাৰৰ কিছু পূৰ্বে থকা এই মন্দিৰটি স্থায়ীভাৱে মাইথান বুলিও জনা যায় এই মন্দিৰৰ নিৰ্মাণৰ সম্পৰ্কে একো প্ৰমাণিত তথ্য নথকা কাৰণে কেতিয়া আৰু কোনে এই মন্দিৰটি সাজি উলিয়াইছিল এতিয়ালৈকে বৰ্তমান কোনেও নাজানে A মন্দিৰত হিন্দুসকলৰ আৰাধ্য ভৈৰৱী দেৱীক নিত পূজা অৰ্চনা কৰা হয় লোকসূত্ৰ অনুসৰি দাপৰ যুগত বানৰজাৰ জিয়ৰী উখাই ইয়াতে দেৱী আৰাধনা কৰিছিলে এই মন্দিৰত বলিবিধান পঠা আজিও চলি আছে মন্দিৰৰ চাৰিফালে অসংখ্য পুৰণি কালৰ ভগ্ন শিলাখণ্ড হিচৰতি হৈ আছে আৰু এইখনেই হৈছে ব্ৰহ্মপুত্ৰ নদী উপর এতিয়া আমি ভৈরবী মন্দিরলে আহিছিলো তার তলত এতিয়া আমি সাবলৈ আছো তলত কি কি আছে আর খোয়া আপোনালোকক দেখাইছো ইয়াতে মানে এটা পরিবেশও আছে মানুহ ইয়াতে থাকে আমি নাওত উঠিম বুলি ভাবিছো সেইটো আপোনালোকৰ লগত শেয়ার কৰিম কিন্তু পানির প্রভাবটো কিমান চাই লও তার পিছত আপোনালোকক দেখাম গতিকে এয়া চাও ব্ৰহ্মপুত্ৰৰ নিচেই কাষতে লাগি থকা হনুমান মন্দিৰ বলকচোন ইয়াৰ ভিতৰলৈ যাওঁ মন্দিৰৰ পৰা আমি এতিয়া বেলেগ এখন ঠাইলৈ গৈ আছোঁ আৰু সেই ঠাইখন হৈছে বিষ্ণুৰাভাৰ সমাধি ক্ষেত্ৰ হয় আমি এতিয়া বৰ্তমান কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সমাধি ক্ষেত্ৰত উপস্থিত হৈ আছোঁ ঐতিহ্যমণ্ডিত সংস্কৃতিৰ নগৰী তেজপুৰ হয়নে আৰু এই তেজপুৰ বিষ্ণুৰাভাৰ সমাধি ক্ষেত্ৰ অসমৰ সংস্কৃতিৰ বুকুত এক প্ৰতিভাৰ নক্ষত্ৰ আৰু এই নক্ষত্ৰৰ ভূমিতেই বিষ্ণুৰাভাৰ সমাধি ক্ষেত্ৰ কৰা হৈছিলে তেখেতৰ দৃশ্যই আজিও আমাক অবাহিত কৰে আৰু তেওঁ অসমৰ এক সাংস্কৃতিক পবিত্ৰ ভূমিত যিখিনি অৱদান দি থৈ গৈছে সেই অৱদান দি থৈ যোৱা ঠাইতে মই বৰ্তমান উপস্থিত হৈ আছোঁ সঁচাকৈ এক বিনন্দীয় পৰিৱেশ বলকচোন ইয়াৰ পিছৰখিনি মুহূৰ্ত আপোনালোকৰ লগত অলপমান শ্বেয়াৰ কৰোঁ বিষ্ণুপ্ৰসাদ ৰাভাই কলাগুৰু উপাধি কিয় পাইছিল জানেনে 1939 চনত কাশী হিন্দু বিশ্ববিদ্যালয়ত আমন্ত্ৰণ মৰ্মে বাৰাণসীত তাণ্ডৱ নৃত্য প্ৰদৰ্শন কৰি তেওঁ বিশেষ খ্যাতি আৰু জনপ্ৰিয়তা অৰ্জন কৰিছিল তেওঁ এই প্ৰদৰ্শনত মুগ্ধ হৈ সেই সময়ত হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে তেখেতক কলাগুৰু উপাধি প্ৰদান কৰে বিষ্ণুপ্ৰসাদ ৰাভাদেৱে কুইজ এম্প্ৰেছ বঁটা কিয় লাভ কৰিছিল জানেনে তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 1926 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সকলো পৰীক্ষাৰ্থীৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল সেইবাবে কুইজ এম্প্ৰেছ বঁটা লাভ কৰিছিল
এজন নমস্য ব্যক্তিৰ জীৱনী এখন বিশাল সাগৰৰ দৰে তেওঁৰ অৱদানে আমাৰ জাতিৰ বিশ্বৰ বুকুত চিৰযুগমীয়া জাতি হিচাপে দাঙি ধৰিছে হে মহান পুৰুষ প্ৰণামো তোমাক পুনৰবাৰ ভাবিছে চাগে মই আজি কাৰ লগত আহিছোঁ আজি মই মোৰ বান্ধৱীৰ লগত আহিছোঁ এয়া বান্ধৱীৰ ভাইটি হয় গতিকে এয়া হৈছে মোৰ বান্ধৱী জয়শ্ৰী দাস হাই আৰু আপোনালোকে পাৰমিতাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'জবোৰ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব তেজপুৰৰ আৰু বেলেগ ঠাই আপোনালোকে কি চাব বিচাৰিছে মোক কমেণ্ট কৰি জনাব চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে আৰু আজিৰ যদি ভিডিঅ'টি চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোক প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ